নমস্কাৰ, এয়া চাওক আজি আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ খুব ধুনীয়া পলিটছৰ মেখেলা লৈ আহিছোঁ। চাওক বুটা থকা এনেকুৱা বুটা থাকিব পলিটছৰ মেখেলা। ভাল লাগিলে আপোনালোকে স্ক্ৰীনশ্বটবোৰ ল'ব। পান্না বেছি বহল নহয়, 32 পান্নাৰ হ'ব। যদি ভাল লাগে তেনেহ'লে আপোনালোকে স্ক্ৰীনশ্বট লৈ হোৱাটছএপ কৰিব, মই সকলোখিনি কালাৰ অপশ্যন আপোনালোকক দেখাই দিছোঁ। এতিয়া জানিব লগা হ'লে আপোনালোকে আমাৰ হোৱাটছএপত মেছেজ কৰিব পাৰে। এখন হৈছে ব্লেক কালাৰৰ, চাওক এটা কালাৰতে আছে। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ হোৱাটছএপ কৰিব। নেক্সট এইখন চাওক আপোনাক অকল ৰেডত আছে, গছ বুটা ডিজাইনত আছে। চাওক এইখন অকল ৰেডত আছে, 32 পান্না হ'ব। 32 পান্না যদি ভাল লাগিছে তেনেহ'লে স্ক্ৰীনশ্বট লৈ হোৱাটছএপ কৰিব। এইখন আছে আপোনাৰ মাল্টি কালাৰ বুটাত, চাওক এইখন আছে মাল্টি কালাৰ বুটাত। আপোনাৰ বিৰাটেই বেছি খমখমীয়া হৈ আছে, এইখন মাৰ আছে বেছিকৈ। আৰু এইখনো আছে আপোনাৰ মাল্টি কালাৰ বুটাত, চাওক ৰেড আৰু আপোনাৰ মানে ৰেড আৰু এনেকৈ জাপি ডিজাইনত ৰেড আৰু ব্লেকত আছে। চাওক যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ হোৱাটছএপ কৰিব। নেক্সট এইখনো চাওক আপোনাৰ, এইখনো আছে, এইখনো তেনেকৈ আপোনাৰ মাল্টি কালাৰত আছে, আচলটো ৰেডত আছে আৰু বাকী গাত গ্ৰীণ আৰু ৰেড আছে। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ হোৱাটছএপ কৰিব। পলিটছৰ মেখেলা, ছিংগুল মেখেলা, 32 পান্না হ'ব। নমস্কাৰ।